এই ৰবৰ গছ নেকি, যদি আপোনালোকে জানে ন কমেন্টত জনাবচোন ৰবৰ গছ নেকি তেনেকুৱাকে লাগিছে। হয় গাইছ, স্বাগতম জনাইছো মোৰ অন্য এটা ভিডিঅ'লৈ। মই ফৰিদ আৰু আপোনালোকে চাই আছে ফৰিদ ব্লগ সাফল্যৰ পৰা। ইয়াত সাফল্যটোতো পুৰা লকডাউন আছে, ঘৰৰ পৰা ওলোৱা মনা আছে, কিন্তু আমাৰ বজাৰ অকণমান খতম হৈছে। বজাৰ কৰিবলৈ যাম আৰু দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকক কি কি পাওঁ সাফল্যখন। তো বলক চাই থাকক। লগতে মোৰ লগত গৈ আছে ৰমেনদা। এইয়া ৰমেনদা লেকচাৰ মাৰি আছে। চাওঁ, মাস্ক চাক্স লগাই লৈছোঁ, নহ'লে বাবা অৰুণাচলৰ পুলিচৰ মাৰ বাম্বু দিব একেবাৰে। তো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, চাই থাকক। ৰমেনদা লেকচাৰ মাৰি আছে পুৰা, মাস্কখন থুতুৰিত আছে, পুলিচে দেখিলে বাম্বু দিব। ইয়াৰ পুলিচ বহুত বেলেগ ধৰণৰ পুলিচ। তো চাই থাকক। তো গাইছে সেইখন সাফল্য দেখিছে। তো হাম কা যা ৰে আভি বাটা দিজিয়ে। মন্দিৰ যাওঁ ৰে, মন্দিৰ। অঁ, সাফল্যত মন্দিৰ আছে, ৰুমৰ ওচৰতে, বেছি দূৰ নহয়, মন্দিৰত যাম। তো চাই থাকক। মানে ইয়াত ঠেট নাই বুলি কেলৈ গ'লোঁ, ইয়াতে চাওক ৰ'দো দি আছে, ওপৰঞ্চি বৰষুণো দি আছে। তো বলক, পাহাৰীয়া জেগা, সেই তলৰ পৰা উঠি আহিছোঁ, কষ্ট লাগিছে। চাই থাকক, সেইপিনে গোটেই ঘৰ আছে। তো বলক, এনেদৰে খোজকাঢ়ি খোজকাঢ়ি উঠিলোঁ সাফল্যৰ ওপৰত। ৰুমৰ পৰা বেছি দূৰ নহয়, ৰুম এইটো ছাইডে আছে, আমি উঠি আহিলোঁ। তো চাই থাকক, সেইপিনে গৈ আছোঁ আমি, ৰমেনদা গৈ আছে লগত, ভাগৰ লাগি গৈছে। গাইজ ভিউ চাওক, ভিউ এইটো ছাইডে, মানে এইটো একো ধোৱা নহয় ন, কুঁৱলী নহয় জানো, এইটো মানে ডাৱৰ পৰি আছে, কোনো ধোৱা নহয়, মানে ডাৱৰ পৰি আছে। মন্দিৰ আহি আহি পালোঁৱেই, লকডাউনৰ কাৰণে বেছি দূৰ যোৱা নাই, খোজকাঢ়ি আহিছোঁ, ব্লগটো বনাইছোঁ। মন্দিৰ দেখোঁ, মই মন্দিৰৰ লগ যেন পাইছোঁ। ব্লগচোন দেখুৱাবলৈ চেষ্টা কৰোঁ। আহিছিলোঁ মন্দিৰত, লগ নেকি এতিয়া, কিন্তু ইমান ডাঙৰ গেট দেখিছে, এইটো ছাইডে আছে, ভিতৰৰ চব অফ কৰি থৈ দিছে, লক আছে। আৰু ওপৰৰ গেটত যাবলৈ চেষ্টা কৰিম। লক কৰকে ৰখা কিয়া, লক নাই কিয়া, বাহাৰ যে খুলেগা। গেটৰ ভিতৰত আহি গ'লোঁ, ভাগৰটো বেছি লাগিছে। মন্দিৰৰ ফ্ৰণ্ট ছাইডটো দেখুৱাবলৈ চেষ্টা কৰিম, খুব পৰিপাটি সুন্দৰকৈ ৰাখিছে। লগতে এইটো ছাইডে ডাষ্টবিন আছে। মন্দিৰৰ ফালৰ পৰা ভিউটো দেখুৱাবলৈ চেষ্টা কৰিম। ৰমেনদা ফটো মাৰি আছে, ভিউ চাওক, ভিউ। বহিবলৈ ব্যৱস্থা আছে সন্মুখত, এইটো কি গছ নাজানো, পাতখিনি বহুত জিলিকিছে। এইখনো এখন মন্দিৰ, ভিউ চাওক না, ভিউ চাওক। এইটো ছাইডে ডাৱৰ এতিয়ালৈকে পাহাৰত আছেই, পুৰা ভাগৰি গ'লোঁ। যদি চাই ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰি দিব, কমেণ্ট কৰি দিব, শ্বেয়াৰ কৰি দিব। তো ইমানখিনি আৰু মন্দিৰ দেখুৱাবলৈ আহিছিলোঁ। লগত পাৰ চৰাই দেখোন, পাৰ চৰাই ওচৰলৈ নাযাওঁ, ওচৰলৈ গ'লে উৰিব। এই পাৰ চৰাই খাই আছে, পূজাৰীজনে আহি খোৱাব হেৰি দি থৈ গ'ল। আৰু সেইটো ছাইডে চাওক, গোটেই ডাৱৰ। অকণমান জুম কৰি দেখুৱাওঁ, মোবাইলত জুম কৰিলে ফাটে অলপ চলপ। ভিউ চাওক। আৰু লগতে গছটোৰ কথা যে কৈ আছিলোঁ, এই ৰবৰ গছ নেকি, যদি আপোনালোকে জানে ন কমেণ্টত জনাবচোন ৰবৰ গছ নেকি তেনেকুৱাকৈ লাগিছে। মানে ইয়াৰ ডালটো কাটিলে চাগে লিকটীয়া ৰবৰ ওলাইছেগৈ।
আপোনালোকে কমেন্টত জনাবচোন। আৰু মানে ইমান লং জাৰ্ণি কৰি আহি মোৰ গাটো আজি ভাল নাই, মানে অকণমান নাকটো গধুৰ গধুৰ লাগি আছে, অঁ মাথাটো গধুৰ গধুৰ, চৰি, নাকটো জাম জাম লাগি আছে, সেইটো কাৰণে ভালকৈ আজি তথাপি যিখিনি পাৰোঁ তথাপি খোজকাঢ়ি আহিলোঁ। তাৰপিছত দেখুৱাবলৈ চেষ্টা কৰিলোঁ যিখিনি দেখুৱালোঁ, মানে যাই থাকক, যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ। এতিয়া ওলাই আহিছোঁ, গেটখন মাৰি দিব লাগিব, নহ'লে পূজাৰীয়ে বেয়া পাব। গেটখন বন্ধ কৰি দিলোঁ, এতিয়া তললৈ নামি যাব লাগিব। গাইজ আপোনালোকে ভিউ চাওক না, ভিউ, এইখন হৈ গ'ল সাফলি টাউন, তাৰ সেইটো ছাইডে আছে জিৰ', মানে বেছি দূৰ নহয় আৰু, সাফলি জিৰ' একেটাই কথা, সেইটো ছাইডে পাহাৰত চাওক কিমান ডাৱৰ পৰিছে। পাহাৰৰ পৰা নামি থাকিলে একচুৱেলি কি হয় কথাবিলাক ক'বলৈ দিগদাৰ হয়, এনেও অলপ চলপ কথা মোৰ দিগদাৰ হয়ে, ওপৰঞ্চীয়া আৰু কথা দিগদাৰ হ'ব পাহাৰৰ পৰা নামি গৈছে, চাওক না পূৰা খাৰাপ, মানে চাওক কিমানখিনি নামি আহিছোঁ, পূৰা খাৰাপ মানে, আপোনালোকে চাই থাকক। গাইজ আহি আহি পালোঁ মিউজিয়াম, গভট অৰুণাচল প্ৰদেশ ডিষ্ট্ৰিক্ট মিউজিয়াম আছে লয়াৰ সোৱণশিৰি ডিষ্ট্ৰিক্ট জিৰ', এয়া হৈ গ'ল মিউজিয়াম। গাইজ কবি আনে সে ইয়াত দেখলে না, জিৰ' মে মিউজিয়াম হে, মিউজিয়াম দেখুৱাবলৈ চেষ্টা কৰিলোঁ। ঠিক মিউজিয়ামৰ ফ্ৰণ্টত আছে এইটো আছে হেৰি কি কয় ফিল্ড, ফুটবল ফুটবল খেলা ফিল্ড, মানে ময়োতো প্ৰথম আহিছোঁ ন, প্ৰথম মানে কি আগতো আহিছিলোঁ কিন্তু ইমানখিনি ঘূৰা নাছিলোঁ, এতিয়া লকডাউনৰ কাৰণে যিহেতু ঘূৰিবলৈ পাই আছোঁ, মানে মই দেখুৱাই দিম গেটৰ ফ্ৰণ্টত পাম, ইপিনে বহুত কিবা কিবি ডেপুটি কমিশ্যনাৰ ডেপুটি ডি চি অফিচ ইপিনে আছে, এইটো ছাইডে ডি চি অফিচ আছে আৰু এইটো ছাইডে আছে জিৰ' ষ্টেডিয়াম হয়, ইয়াতে খেলবিলাক পতা হয়, দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আৰু আছে মাৰ্কেট আছে, এতিয়া মাৰ্কেটলৈ গৈ আছোঁ, ব'লক দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকক। মেইন দুখৰ কথা যে মাৰ্কেট এয়া, মাৰ্কেট একোৱে খোলা নাই, একোৱেই খোলা নাই, নহ'লে ইমান তাৰমানে এনেকুৱা সময়ত যদি লকডাউন নাথাকিলে হয় গোটেই মানে ভিৰ, ৰাস্তা ভিৰ, যাবলৈ তাৰমানে দিগদাৰ হ'লহেঁতেন, এইটো ছাইডেদি দোকান, এইটো ছাইডেদি দোকান, মানে পাচলি মাংস চাংস মাছ এইবিলাক বহুত কিছু পোৱা গ'ল হয়, কিন্তু এতিয়া লকডাউনৰ কাৰণে চব ভিতৰতে আছে, ভাল কথা। আমাৰে মানে প্ৰব্লেম হৈছে, আহি পোৱাৰ পিছত একো বজাৰ চজাৰ পোৱা নাই, বিচাৰি গৈছিলোঁ পোৱাটো পালোঁ। ব'লক ষ্টেডিয়ামৰ কথা যে কৈছিলোঁ, ষ্টেডিয়াম হৈ গ'ল এইটো, সেইটো ষ্টেডিয়ামৰ ফ্ৰণ্টে ফ্ৰণ্টে আছে মিউজিয়াম আছে আৰু এইটো হৈ গ'ল ষ্টেডিয়াম জিৰ'। বেড লাগ এইটোৱে যে ষ্টেডিয়ামৰ ভিতৰত সোমাই দেখুৱালোঁ হয় কিন্তু এতিয়া লকডাউন মানে বন্ধ হৈ আছে, আপোনালোকে জানে সোমাব নিদিয়ে, যদি খোলা হ'লহেঁতেন ভিতৰখনো দেখুৱাবলৈ চেষ্টা কৰিলেহেঁতেন, যদি মই ইয়াত থকাৰ সময়লৈকে যদি খুলি যায় তেনেহ'লে চেষ্টা কৰিম ষ্টেডিয়ামৰ ওপৰত নতুন ব্লগ এটা বনাম, আপোনালোকে চাব, যদিহে তাৰমানে মই থকাৰলৈকে যদি খোলা থাকে। ষ্টেডিয়ামৰ বেক ছাইড ইয়াত তাৰমানে তেনেকুৱাকৈ ফেচিলিটি কৰি দিছে, দুই ছাইডে নহয় চাৰিও ছাইডে কৰি দিছে, যে মানুহবোৰ বহি, এইটো গেট আছে, মানুহবোৰ বহি মানে ধুনীয়াকৈ চাব পাৰে আৰু। আৰু লগতে দেখুৱাম দোকানৰ এনেকুৱা ভিতৰতো কি ধুনীয়াকৈ টাইলছ লগাই দিছে, এনেকুৱা তাৰমানে ভাগ ভাগ ছিষ্টেমৰ আছে, চাওক আকৌ। মই প্ৰথম ৰৈছিলোঁ মাছৰ কাৰণে, ঠিক আছে, কিন্তু মাছৰ কাৰণে নহয়, একচুৱেলি দোকানৰ কাৰণে এনেকুৱাকৈ তাৰমানে সীমা বনাই দিছে, এইটো মাজৰটো অফিচ থাকে আৰু সিটো পাৰেও আছে, বহুত ডাঙৰ মাৰ্কেট হয়, অঁ সিটো পাৰেও আছে, এইটো ছাইডেও আছে, সেইটো ছাইডে যিমানখিনি আছে এইটো ছাইডে সিমানখিনিও আছে, মানে ভাল আৰু। আৰু লগতে সাফলিৰ যোনটো জিৰ' ডি চি অফিচ বনাই আছে নতুনকৈ, পুৰণাটো আপোনালোকক দেখুৱাইছিলোঁৱে, নতুনকৈ বনাই আছে, বহুত ডাঙৰ, মানে খোজকাঢ়ি খোজকাঢ়ি মানে মানে কি ক'ম আৰু, কলেজা বাহিৰত ওলাই গৈছে তেনেকুৱা লাগিছে, পুৰা ডি চি অফিচ এইটো বনাই আছে, বহুত ডাঙৰ, বাহ কিমান ডাঙৰ ডি চি অফিচ,
এতিয়াহে আহিব পাৰিছোঁ। যেতিয়া ষ্টাৰ্ট হৈ যাব তেতিয়াতো পাৰ্মিশ্যন লৈ সোমাব লাগিব চাগে। এতিয়া বনোৱাই আছে কাৰণে সোমাব পাৰিছোঁ, গতিকে ভাল কথা দেখুৱাই দিব পাৰিলোঁ। চাই থাকক, সন্মুখতে এইটো চাইডে পাৰ্কিং আছে, খুব ধুনীয়া মানে হেৰি দিছে, পাৰ্কিং প্লেচো লগত দি দিছে সন্মুখতে। মানে কি ক'ম আৰু, এতিয়া এনেকুৱা চালিয়া জেগাত ডিচি অফিচ বনাইছে, আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰোঁ, চাওক। কিমান বঢ়িয়া জেগাত বনাইছে, ফুল জছ অলিয়ে গলিয়ে দেখুৱাই আছো, অলিয়ে গলিয়ে। এইটো চাইডে পাহাৰ আছে। গাইছ, যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ, পুনৰ আহি পালোঁ ৰুম। ত' কিমানখিনি এনজয় কৰিব পাৰিলে, কিমানখিনি ভাল লাগিলে মই নাজানো, কিন্তু যিমানটো পাৰোঁ লকডাউনৰ সময়ত আৰু দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিলোঁ। ত' ইমানকে কৈ ভিডিঅ' সামৰণি মাৰিছোঁ, বাই। Yeah.